নাগৰিকত্ব সংশোধনী আইনৰ বিষয়টো নিৰ্বাচন হৰা জিকাতকৈ বহুত ডাঙৰ এটা কথা। নিৰ্বাচন আহিব আৰু যাব, কোনোবা জিকিব কোনোবা হাৰিব, কিন্তু নাগৰিকত্ব সংশোধনী আইন থাকি গ'লে জাতিটো হাৰি যাব। গতিকে মূল কথাটো হৈছে নাগৰিকত্ব সংশোধনী আইনে ভাষা সংস্কৃতি ঐতিহ্যৰ প্ৰতি ভাবুকি আনিব, আৰু নাগৰিকত্ব সংশোধনী আইনখন অসম চুক্তিৰ উলংঘাকাৰী। নাগৰিকত্ব সংশোধনী আইনখনে 860গৰাকীকৈ শ্বহীদৰ ত্যাগক অৱমাননা কৰিছে, আৰু নাগৰিকত্ব সংশোধনী আইনখনে 1971 চনৰ পৰা 2024 চনলৈ ইমান বছৰ 43 বছৰৰ অবৈধ বিদেশীৰ বোজা আমাৰ ওপৰত জাপি দিবলৈ বিচাৰিছে। গতিকে নিৰ্বাচনত কোন হাৰে জিকে কোনে ভোট পায় নাপায় সেই বিষয়টোতকৈ নাগৰিকত্ব সংশোধনী আইন বিৰোধী সংগ্ৰামখন বহু ওপৰৰ। আন্দোলনৰ মাজৰ পৰাই নেতাৰ সৃষ্টি হয়, জনসংগ্ৰামৰ মাজৰ পৰা গণসংগ্ৰামৰ মাজৰ পৰাই ঐতিহাসিকভাৱে গোটেই পৃথিৱীতেই নেতাৰ সৃষ্টি হৈ আহিছে, কেৱল অসমত সেইটো হোৱা নাই। সমস্যাটো ক'ত হৈছে? তেনেকৈ সৃষ্টি হোৱা এছাম নেতাই আদৰ্শৰ পাভলুটি মাৰিছে, তেনেকৈ সৃষ্টি হোৱা এছাম নেতাই মানুহক দিয়া কথা নাৰাখি তাৰ বিপৰীতে কাম কৰিছে, সেই কথাটোক লৈহে মানুহ ব্যথিত হৈছে। কিন্তু কোনোবা এছাম ক্ষমতালোভীয়ে আদৰ্শৰ স্খলন ঘটিল বুলিয়ে, তেওঁলোকে পাভলুটি মাৰিলে বুলিয়ে কাখন অসমীয়া মানুহৰ কাৰণে ভাল হৈ নাযায়, বা কা বিৰোধী সংগ্ৰামখন স্তব্ধও হৈ নাযায়। কাৰ বিৰুদ্ধে ধাৰাবাহিকভাৱে সংগ্ৰাম ৰাজপথত আৰু আদালতত সমানে অব্যাহত থাকিব। কোনোবা ৰাজনৈতিকভাৱে লাভালাভৰ স্বাৰ্থত ক্ষমতাৰ খকত আদৰ্শৰ পাভলুটি মাৰিছে যদি, তাৰ উত্তৰটো ৰাইজে দিব, কাৰণ প্ৰতাৰকৰ নাম ইতিহাসত সদায় প্ৰতাৰকৰ তালিকাতেই থাকে, আৰু তেওঁলোকক মনত ৰখা হয় বেয়া উদাহৰণ হিচাপে, এনেকুৱা কৰিব নালাগে হিচাপে। গতিকে ৰাইজে সেই বিচাৰ কৰিব, যিয়ে ৰাইজক কথা দিয়া ধৰণে ৰাইজৰ কথা ৰখা নাই তেওঁলোকৰ বিচাৰ ৰাইজেই কৰিব। মুখ্যমন্ত্ৰীগৰাকীৰ কথা এনেই বিশ্বাস কৰিবলৈ টানেই হয়, তথাপিতো তেওঁ যিটো কথা কৈ আছে 2014ৰ পিছত এজনো বিদেশী নাহে, আমাৰ কথাটো হৈছে 1971ৰ পিছতো এজনো আমি নলওঁ। ঐতিহাসিক অসম আন্দোলন, অসম আন্দোলনৰ পিছত 860গৰাকীকৈ শ্বহীদৰ ত্যাগ বিনিময়ত স্বাক্ষৰ হোৱা অসম চুক্তি, অসম চুক্তিয়ে 1971 চনৰ 24 মাৰ্চটো এটা নিৰ্ধাৰিত ডেট ৰাখি থৈছে, সেই ভিত্তিবৰ্ষৰ ওপৰত আধাৰতে বিদেশী সমস্যাটোৰ সমাধান হ'ব লাগিব। এজনো নাহে বুলি কৈ থাকিলে কেনেকৈ হ'ব? 2014 চনৰ 31 ডিচেম্বৰলৈকে কাখনৰ জৰিয়তে অহাৰ পথ প্ৰশস্তই হৈছে, 14ৰ পিছত এজনো নাহেতোটো বিষয়েই নহয়, 71ৰ পিছতো এজনো আহিব নোৱাৰিব, সেইটোহে বিষয়।